নমস্কাৰ দৰ্শক সকল LibreOffice Writer-ৰ হেডাৰ, ফুটাৰ আৰু এণ্ড নোটছৰ গঠন প্ৰশিক্ষণলৈ স্বাগতম। এই প্ৰশিক্ষণত আমি শিকিম কেনেকৈ ডকুমেন্টলৈ হেডাৰ আনিব পাৰি, কেনেকৈ ডকুমেন্টলৈ ফুটাৰ আনিব পাৰি, কেনেকৈ প্ৰথম পৃষ্ঠাৰ পৰা হেডাৰ আঁতৰ কৰিব পাৰি, কেনেকৈ ফুটনোট আৰু এণ্ড নোট ডকুমেন্টলৈ আনিব পাৰি। ইয়াত আমি GNU Linux LibreOffice Suite version 3.3.4 ব্যৱহাৰ কৰিছো। আপোনাক ডকুমেন্ট এখনত পৃষ্ঠা নম্বৰ দিবলৈ LibreOffice Writer-এ সুবিধা দিয়ে। এতিয়া আমি আমাৰ resume.odt ফাইলটো খুলিব লাগিব। ফুটাৰত পৃষ্ঠা নম্বৰ দিবলৈ আমি প্ৰথমতে পৃষ্ঠাটোত ক্লিক কৰিব লাগিব যিটোত আমি ফুটাৰ আনিব বিচাৰো। সেই কাৰণে আমি ডকুমেন্টখনৰ পৃষ্ঠাটোত ক্লিক কৰো। এতিয়া মেনু বাৰৰ ইনচাৰ্ট অপশ্যনত ক্লিক কৰক আৰু তাৰ পিছত ফুটাৰ অপশ্যনটোত ক্লিক কৰক। তাৰ পিছত ডিফল্ট অপশ্যনটোত ক্লিক কৰক। আমি এতিয়া দেখিম যে পৃষ্ঠাটোৰ তলত এটা ফুটাৰ আহিছে। ফুটাৰত পৃষ্ঠা নম্বৰটো দেখুৱাবলৈ আমি প্ৰথমতে ইনচাৰ্টৰ অপশ্যনটোত ক্লিক কৰিম। তাৰ পিছত ফিল্ডছ অপশ্যনটোত ক্লিক কৰিম। বিভিন্ন ফুটাৰ অপশ্যনবোৰ ইয়াত দেখিবলৈ পাব। ডকুমেন্টত পৃষ্ঠা নম্বৰটো আনিবলৈ পেজ নম্বৰত ক্লিক কৰক। লগে লগে আমি ফুটাৰত 1 নম্বৰটো দেখিম। বিভিন্ন ধৰণৰ নমুনাৰ পৃষ্ঠা নম্বৰ দিবলৈ পেজ নম্বৰত দুবাৰ ক্লিক কৰিব লাগিব। আমি এতিয়া পৰ্দাত এডিট ফিল্ডছ ডকুমেণ্ট ডায়লগ বাকচটো প্ৰদৰ্শিত হোৱা দেখা পাইছো। ফৰমেট অপশ্যনটোৰ তলত আপুনি ABC in uppercase, ABC in lowercase, Arabic 1 to 3 আদিৰ নিচিনা কিছুমান আখৰ আৰু বহুত কিছুমান দেখা পাইছে। ইয়াত আপুনি পৃষ্ঠা নাম্বাৰিঙৰ নমুনাৰ কাৰণে যিটো পছন্দ কৰে ল'ব পাৰে। আমি ৰোমান 1, 2, 3 অপশ্যনটো বাছি ল'ম আৰু তাৰ পিছত OK বুটামত ক্লিক কৰিম। আপুনি পৃষ্ঠাটোৰ নাম্বাৰিঙৰ আখৰটো সলনি হোৱা দেখিবলৈ পাব। একেদৰে আমি ডকুমেন্টখনত হেডাৰো আনিব পাৰো। যিটো পৃষ্ঠাত হেডাৰ আনিব বিচাৰে প্ৰথমতে সেই পৃষ্ঠাটোত ক্লিক কৰক। এতিয়া ইনচাৰ্ট মেনুত ক্লিক কৰক আৰু তাৰ পিছত হেডাৰ অপশ্যনটোত ক্লিক কৰক। ডিফল্ট অপশ্যনটোত ক্লিক কৰক। পৃষ্ঠাটোৰ ওপৰ অংশত হেডাৰ অহা দেখা পাব। হেডাৰৰ তাৰিখটো দিবলৈ ইনচাৰ্টত ক্লিক কৰক আৰু তাৰ পিছত ফিল্ডছ অপশ্যনটোত ক্লিক কৰক। দৃষ্টিগোচৰ হোৱা কাষৰ মেনুখনৰ ডেট অপশ্যনটোত ক্লিক কৰক। হেডাৰৰ তাৰিখটো দেখা পোৱা গৈছে। ডেটত ডাবল ক্লিক কৰিলে তাৰিখটো প্ৰদৰ্শন কৰিব পৰা সকলো সম্ভাৱ্য ধৰণ ওলাব। এতিয়া আমি 31 December 1999 টো বাছি ল'ম আৰু OKত ক্লিক কৰিম। এতিয়া মেনু বাৰৰ ফাইল মেনুত ক্লিক কৰক আৰু তাৰ পিছত পেজ প্ৰিভিউ অপশ্যনটোত ক্লিক কৰক। আহক আমি এই ডকুমেন্টখন 50% জুম কৰো। এনেকৈ আমি পৃষ্ঠাটোৰ ওপৰ অংশত তাৰিখ আৰু তলৰ অংশত পৃষ্ঠা নম্বৰটো চাব পাৰিম। ডকুমেন্টখনৰ সকলো পৃষ্ঠাতে এইটো হৈ যাব। পুনৰ আচল ডকুমেন্টখনলৈ যাবলৈ ক্লজ প্ৰিভিউ বুটামত ক্লিক কৰক। আপুনি হেডাৰ আৰু ফুটাৰৰ আকৃতি অনুযায়ী লিখাখিনিৰ মাজত খালী ঠাই দেখা পাব বা এডাল সীমাৰেখা হেডাৰ বা ফুটাৰত দিব পাৰে। মেনু বাৰৰ ফৰমেট অপশ্যনত ক্লিক কৰক আৰু তাৰ পিছত পেজত ক্লিক কৰক। এতিয়া ডায়লগ বাকচৰ ফুটাৰ টেবটো বাছি লওক। খালী ঠাই ৰাখিব বিচৰা বিকল্পটো ঠিক কৰি লওক যিটো আপুনি বাওঁ পিনৰ মাৰ্জিনৰ মান 1 cm-লৈ দি নিৰূপণ কৰিব পাৰে। ফুটাৰত এডাল সীমাৰেখা বা ছাঁ দিবলৈ প্ৰথমতে মোৰ অপশ্যনটোত ক্লিক কৰক আৰু তাৰ পিছত ফুটাৰৰ ভিতৰত দিব বিচৰা অপশ্যনটোৰ মান নিৰূপণ কৰক। উদাহৰণস্বৰূপে ফুটাৰৰ ছাঁৰ ষ্টাইল ওপৰৰ সোঁফালে দিবলৈ কাষ্ট শ্বেডো টু টপ ৰাইট আইকনটোত ক্লিক কৰিব লাগিব। শ্বেডো ষ্টাইল অপশ্যনৰ পজিশ্যন টেবত উপলব্ধ বিভিন্ন ধৰণৰ আইকনবোৰ দৃশ্যমান হ'ব। আপুনি সীমাৰেখা বা ছাঁৰ বাবে ৰং পছন্দ কৰি ল'ব পাৰে। ডায়লগ বাকচত উপলব্ধ হোৱা প্ৰতিটো অপশ্যনৰ বিষয়ে অধিক জানিবলৈ এইখিনি ভালকে সন্ধান কৰক। এতিয়া OKত ক্লিক কৰক। আকৌ OKত ক্লিক কৰক আৰু ফুটাৰত কি প্ৰভাৱ পৰিছে সেয়া দেখা পাম। আগলৈ আগবঢ়াৰ আগতে আমি আমাৰ ডকুমেন্টত আন এটা পৃষ্ঠা যোগ কৰো আহক। ইনচাৰ্ট মেনুৱেল ব্ৰেকত ক্লিক কৰি পেজ ব্ৰেক অপশ্যনটো বাছি লওক। তাৰ পিছত OKত ক্লিক কৰক। লক্ষ্য কৰক যে পৃষ্ঠা নম্বৰটো 2 বুলি প্ৰদৰ্শিত হৈছে।
আপুনি যদি ডকুমেন্টৰ প্ৰথম পৃষ্ঠাত ফুটাৰ দিব নিবিচাৰে তেনেহলে কাৰ্সাৰডাল প্ৰথম পৃষ্ঠাত থওক তাৰ পিছত মেনু বাৰৰ ফৰমেটত ক্লিক কৰক আৰু ষ্টাইলছ এণ্ড ফৰমেটিং অপশ্যনটোত ক্লিক কৰক এতিয়া উলাই অহা ডায়লগ বাকচৰ 4 নম্বৰ আইকনটো যিটোৱে পেজ ষ্টাইল সূচায় তাত ক্লিক কৰক তাৰ পিছত ফাৰ্ষ্ট পেজ অপশ্যনটোত ক্লিক কৰক নিউ অপশ্যনটোত ক্লিক কৰক আৰু তাৰ পিছত অৰ্গেনাইজাৰ টেবটোত ক্লিক কৰক নেম ঘৰত আমি বিচৰা ধৰণে নতুন ষ্টাইল নামটো লিখি দিব পাৰো সেই কাৰণে ইয়াত আমি নিউ ফাৰ্ষ্ট পেজ বুলি নামটো লিখিম পৰৱৰ্তী ষ্টাইলটো ডিফল্ট হিচাপে ৰাখক এতিয়া ডায়লগ বাকচৰ ফুটাৰ টেবত ক্লিক কৰক ফুটাৰ অন চেক বাকচটো আনচেক কৰক যদিহে ডিফল্ট হিচাপে আনচেকড হৈ থকা নাই শেষত ওকে বুটামত ক্লিক কৰক এতিয়া ডায়লগ বাকচৰ ষ্টাইলছ আৰু ফৰমেটিংলৈ ঘূৰি যাওঁ পেজ ষ্টাইলছ অপশ্যনৰ তলত নিউ ফাৰ্ষ্ট পেজ ষ্টাইলটো অহা লক্ষ্য কৰক এতিয়া নিউ ফাৰ্ষ্ট পেজত দুবাৰ ক্লিক কৰক প্ৰথম পৃষ্ঠাৰ বাহিৰে ডকুমেন্টটোৰ সকলো পৃষ্ঠাত ফুটাৰ অহা দেখা পাইছে একেদৰে আপুনি উপলব্ধ সকলো ডিফল্ট ষ্টাইলৰ সালসলনি কৰিব পাৰে আৰু ডকুমেন্টৰ সকলো পৃষ্ঠাতে সেইবোৰ প্ৰয়োগ কৰিব পাৰে এতিয়া ডায়লগ বাকচটো বন্ধ কৰি দিয়ক এতিয়া লিবাৰঅফিছ ৰাইটাৰৰ ফুটনোট আৰু এণ্ডনোটৰ বিষয়ে শিকিম বিশেষ সংকেত বা নিৰ্দেশ প্ৰদৰ্শন কৰা ফুটনোট পৃষ্ঠাৰ তলত আহে ডকুমেন্টৰ শেষত এণ্ডনোট দিয়া হয় এতিয়া কাৰ্সাৰডাল থকা ঠাইখিনিত নোটটোৰ কাৰণে খালী ঠাই ৰখা হৈছে আপুনি স্বয়ংক্ৰিয় নম্বৰিং বা নিজাববীয়া প্ৰতীকৰ যিকোনো এটা নিৰূপণ কৰিব পাৰে এই অপশ্যনলৈ আহিবৰ বাবে প্ৰথমতে মেনু বাৰৰ ইনচাৰ্ট অপশ্যনত ক্লিক কৰক তাৰ পিছত ফুটনোট বা এণ্ডনোট অপশ্যনত ক্লিক কৰক দেখা পাইছে যে পৰ্দাত নাম্বাৰিং এণ্ড টাইপ শিৰোনামৰ এটা ডায়লগ বাকচ আহিছে তাত অটোমেটিক কেৰেক্টাৰ ফুটনোট আৰু এণ্ডনোট নামৰ চেকবক্স আছে ফুটনোট আৰু এণ্ডনোটৰ কাৰণে ব্যৱহাৰ কৰিব বিচৰা নাম্বাৰিঙৰ প্ৰকাৰটো বাছি লবলৈ নাম্বাৰিঙে সুবিধা দিয়ে ফুটনোট বা এণ্ডনোটলৈ যিটো আপুনি আনে অটোমেটিক অপশ্যনটোৱে নিজা নিজা ক্ৰমিক নম্বৰবোৰ হস্তান্তৰিত কৰি যায় এই ডায়লগ বাকচটো বন্ধ কৰো আহক সেটিংছটো স্বয়ংক্ৰিয় নাম্বাৰিঙৰ বাবে সলনি কৰিবলৈ মেনু বাৰৰ টুলছ অপশ্যনটোত ক্লিক কৰক আৰু তাৰ পিছত ফুটনোটছ বা এণ্ডনোটছত ক্লিক কৰক অটো নাম্বাৰিং আৰু ষ্টাইলৰ কাৰণে আপুনি এটা স্বয়ংক্ৰিয় সেটিংৰ বিকল্প পাব এই অপশ্যনবোৰৰ পৰা আপোনাৰ প্ৰয়োজন অনুসৰি বাছি লওক আৰু তাৰ পিছত ওকে বুটামটোত ক্লিক কৰক এতিয়া ইনচাৰ্ট আৰু ফুটনোট বা এণ্ডনোট অপশ্যনটোলৈ উভতি যাওঁ কেৰেক্টাৰ অপশ্যনটো ফুটনোটৰ কাৰণে কেৰেক্টাৰ বা চিহ্ন এটা বাছি লবলৈ ব্যৱহাৰ কৰা হয় এইটো এটা আখৰ বা সংখ্যাও হ'ব পাৰে এটা বিশেষ কেৰেক্টাৰ বাছি লবলৈ কেৰেক্টাৰ ফিল্ডৰ তলত থকা বুটামত ক্লিক কৰক আপুনি আনিব বিচৰা যিকোনো এটা বিশেষ কেৰেক্টাৰত এতিয়া ক্লিক কৰক আৰু তাৰ পিছত ওকে বুটামত ক্লিক কৰক আমাৰ নিৰ্বাচনটো নিৰ্দিষ্টকৈ দেখুৱাবলৈ টাইপ শিৰোনামৰ তলত থকা ফুটনোট বা এণ্ডনোটৰ যিকোনো এটাত ক্লিক কৰক সেই কাৰণে আমি নাম্বাৰিঙৰ তলত থকা অটোমেটিক আৰু টাইপৰ তলত থকা ফুটনোটটো নিৰ্বাচন কৰিব লাগিব এতিয়া ওকে বুটামত ক্লিক কৰক আপুনি দেখিব যে ডিফল্ট নিউমেৰিকেল ভেলুৰ সৈতে পৃষ্ঠাটোৰ তলত ফুটনোট ফিল্ড এটা আহিছে ফুটনোট ফিল্ডত দিছ ইজ দ্য এণ্ড অফ ফাৰ্ষ্ট পেজ লিখিব পাৰে আৰু তাৰ পিছত কিবৰ্ডৰ এণ্টাৰ বটনটো টিপি দিয়ক লিখাখিনিৰ সৈতে আৱশ্যকীয় ফুটনোটটো পৃষ্ঠাৰ তলত অহা দেখিবলৈ পাব একেদৰে আপুনি ডকুমেন্টখনৰ তলত অহা এণ্ডনোট এটা আনিব পাৰে ইয়াতে আমাৰ লিবাৰঅফিছ ৰাইটাৰৰ কথন প্ৰশিক্ষণৰ সামৰণি মাৰিছো সংক্ষেপে আমি শিকিলো কেনেকৈ ডকুমেন্টত হেডাৰ অনা হয় কেনেকৈ ডকুমেন্টত ফুটাৰ অনা হয় কেনেকৈ প্ৰথম পৃষ্ঠাৰ পৰা হেডাৰ আঁতৰ কৰা হয় কেনেকৈ ডকুমেন্টত ফুটনোট আৰু এণ্ডনোট দিয়া হয় বিস্তাৰিত নিৰ্দেশাৱলী practice.odt ফাইলটো খোলক ডকুমেন্ট হেডাৰ আৰু ফুটাৰ যোগ দিয়ক হেডাৰত অথৰ নামটো আনক ফুটাৰলৈ পেজ কাউণ্টটো আনক য'ত পৃষ্ঠাটো শেষ হৈছে তাত এণ্ডনোটৰ আৰম্ভণি যোগ কৰক ডকুমেন্টৰ প্ৰথম পৃষ্ঠাৰ পৰা হেডাৰ আঁতৰ কৰক তলত সংযোগত থকা ভিডিঅটো চাওক কথন প্ৰশিক্ষণ প্ৰকল্পৰ সাৰাংশ ইয়াত আছে যদি আপোনাৰ বেণ্ডৱিডথ ভাল নহয় তেনেহলে ইয়াক ডাউনলোড কৰি চাব পাৰে
কথন প্ৰশিক্ষণ প্ৰকল্পৰ দলটিয়ে কথন প্ৰশিক্ষণ সহায়িকাৰে কৰ্মশালা আদি অনুষ্ঠিত কৰে অনলাইন পৰীক্ষাত উত্তীৰ্ণ হোৱাৰ সকলক প্ৰমাণপত্ৰ প্ৰদান কৰে অধিক জানিবৰ বাবে অনুগ্ৰহ কৰি এই ঠিকনাত লিখক কথন শিক্ষণ প্ৰকল্প টক টু এ টিচাৰ প্ৰকল্পৰ এটা অংগ ইয়াক নেশ্যনেল মিছন অন এডুকেশ্যন থ্ৰু আইচিটি এমএচআৰডি গভৰ্ণমেণ্ট অফ ইণ্ডিয়াই পৃষ্ঠপোষকতা আগবঢ়াইছে এই মিছন সম্পৰ্কত অধিক তথ্য spoken-tutorial.org/nmeict-intro ৱেবছাইটত পোৱা যাব এই শিক্ষণ সহায়িকা আগবঢ়ালে মৌচম শৰ্মাই মই মৌচুমী মেধিয়ে সাইন অফ কৰিছো ধন্যবাদ